Hello students, আমি ইয়াৰ আগৰ ভিডিও কেটা কি শিকিলো যে আমি জীবন প্ৰক্ৰিয়া পঢ়ি আছিলো লাইফ প্ৰসেস জীবন প্ৰক্ৰিয়া এই চ্যাপ্টাৰটোৰ আমি প্ৰথমতে গম পালো যে কি জীবন প্ৰক্ৰিয়া আছে বা লাইফ প্ৰসেস কি আছে আৰু আমি এই চ্যাপ্টাৰটোত যি চাৰিটা লাইফ প্ৰসেস আমি শিকিম হেকেটা আমি গম পালো আৰু যেটো ফাৰ্স্টটো কি আছিল নিউট্ৰিশন বা পৰিপুষ্টিৰ বিষয়ে আমি পঢ়ি আছিলো কিন্তু আমি যেতিয়া পৰিপুষ্টিৰ কথা পঢ়িলো আমি এটা পাৰ্টে পঢ়িছো আমি কোনটো পঢ়িলো স্বভোগীয় পৰিপুষ্টি অটোট্ৰফিক নিউট্ৰিশন কিন্তু যত আমি কি পঢ়িছিলো ফটোসিনথেসিসৰ কথা পঢ়িছিলো এতিয়া তোমালোকে যদি এখিনিলৈকে পঢ়া নাই এখিনি তোমালোকৰ আগতে কথাখিনি দিয়া আছিল গতিকে তোমালোকে যদি এখিনি কথা পঢ়া নাই তোমালোকে কি কৰিবা ইয়াৰ আগৰ যেকেটা ভিডিও আছে লেকচাৰ 1 আৰু লেকচাৰ 2 তোমালোকে হেকেটা ভিডিও চাই লবা তে তোমালোকৰ বুজিবলৈ ইজি হ'ব আৰু নোটটো তোমালোকৰ সিকোয়েন্সত বনি যাব আৰু আজি আমি স্টাৰ্ট কৰিম যেটো হলোজয়িক নিউট্ৰিশন বা তোমাৰ যি বুলি ক'ব পাৰা যে পৰপোষিত পুষ্টিৰ কথা আমি পঢ়িম হেটেৰোট্ৰফিক নিউট্ৰিশন আৰু হেটেৰোট্ৰফিক নিউট্ৰিশন পঢ়োতে তোমালোকৰ বুকত যদি তোমালোকে চোৱা কিছুমান সৰু পইণ্টত কথাবিলাক আছে তাৰ পাছত তোমালোকক ডাইৰেক্টলি কি দিয়া আছে মানুহৰ পৰিপুষ্টি অৰ্থাৎ নিউট্ৰিশন ইন হিউম্যান বিংস ডাইৰেক্টলি দিয়া আছে গতিকে তোমালোকে যদি ডাইৰেক্টলি নিউট্ৰিশন ইন হিউম্যান বিং পঢ়া তোমালোকৰ কিছুমান সৰু কথা শিকিবলৈ থাকি যাব সেই কাৰণে মই তোমালোকক অকমান আগৰ পৰা দিছো প্ৰথম দিছো মই এমিবাৰ পৰিপুষ্টি মানে নিউট্ৰিশন ইন এমিবা আৰু এমিবাৰ নিউট্ৰিশনৰ ওপৰত এক্সামত কোৱেশ্চনো আহে যে এমিবাৰ পৰিপুষ্টিৰ বিষয়ে লিখা ৰাইট এবাউট দ্য নিউট্ৰিশন ইন এমিবা এতিয়া একেবাৰে কি হয় এটা এককোষী জীৱ মানে ইউনিসেলুলাৰ অৰ্গানিজম গতিকে তাৰ ক্ষেত্ৰত পৰিপুষ্টি পঢ়িবলৈ আমাৰ একদম ইজি হ'ব কিন্তু আমি যেটো পৰিপুষ্টি পঢ়াৰ প্যাটাৰ্ন মানে আমি এতিয়া কি পঢ়ি আছো ফটোসিনথেসিস আমাৰ হৈ গল আমি স্বপোষিত পুষ্টি বা মানে অটোট্ৰফিক নিউট্ৰিশন আমি শেষ কৰিলো গতিকে আমি এতিয়া চাম যে আনৰ পৰা কেনেকৈ পুষ্টি আহৰণ কৰে আৰু আনৰ পৰা পুষ্টি আহৰণ কৰাৰ যেটো প্ৰসেস আমি কেনেকৈ পঢ়িব লাগে তাক মই চাৰিটা ষ্টেপত তোমালোকক বস্তুখিনি দিছো চাৰিটা ষ্টেপত আমি প্ৰতিটো পৰিপুষ্টিৰ কথা লিখিলে আমি চাৰিটা ষ্টেপত চাব লাগিব ফাৰ্স্ট ইম্পৰ্টেন্ট কথাটো হৈছে খাদ্য সংগ্ৰহ কোনে কেনেকৈ খাদ্য সংগ্ৰহ কৰে যেনেকৈ আমি ভাত খাওঁ এমিবাই কেতিয়াও ভাত নাখায় আমি যেনেকৈ ৰুটি খাওঁ এমিবাই ৰুটি নাখায় গতিকে এমিবাৰ ক্ষেত্ৰত খাদ্য সংগ্ৰহ মানুহতকৈ ডেফিনেটলি কি হ'ব বেলেগ এটা অৰ্গানিজম হলে বেলেগ হ'ব গতিকে আমি ফাৰ্স্ট অফ অল চাব লাগিব কি খাদ্য সংগ্ৰহ কেনেকৈ কৰে বা কি ধৰণত কৰে ইনজেকচন বুলি কোৱা হয় হেতু তাৰ পাছত ডাইজেশন কেনেকৈ ডাইজেষ্ট হয় পাচন মানে জটিল খাদ্য বস্তু সৰল কৰাটোকে আমি কি বুলি কওঁ পাচন বুলি কওঁ মানে কমপ্লেক্স ফুড পাৰ্টিকল ইনটু সিম্পলাৰ সাবস্টেন্সেস হেতু কেনেকৈ হয় কেনেকৈ খাদ্য বস্তুবিলাক ভাঙে আমি হেতু পঢ়িব লাগিব নেক্সট আছে কি খাদ্যখিনি অকল সৰু কৰিলে নহব তাক কি কৰিব লাগিব এবজৰ্ব কৰিব লাগিব কেনেকৈ এবজৰ্ব কৰে তাক আমি কি বুলি কওঁ শোষণ বুলি কওঁ তাৰ পাছত আছে কি এছিমিলেশন মানে পৰিপাক যে এবজৰ্ব হল কেনেকৈ এবজৰ্বেবল ফৰ্মুলা আমাৰ বডিত যাব গুটে বডিত মানে কি হ'ব লাগিব সেই বস্তুখিনি মিক্স হৈ যাব লাগিব আৰু মিক্স হোৱাৰ ফৰ্মেটলৈ কেনেকৈ যায় সেই কথাখিনি আমি পঢ়িব লাগিব এতিয়া ফাৰ্স্ট অফ অল আমি চাইছো চোৱা কি হয় ইয়াত এমিবাৰ পৰিপুষ্টিৰ ক্ষেত্ৰত খাদ্য সংগ্ৰহটো কেনেকৈ কৰা হয় এটা যদি খাদ্য সংগ্ৰহ কৰিব লাগে এমিবাৰ ইয়াত তোমালোকে চোৱা ইয়াত ডায়াগ্ৰামটো তোমালোকে দেখিছা ই খাদ্য সংগ্ৰহ কেনেকৈ কৰিছে এমিবাৰ কি আছে অকল এটা সিঙ্গল সেল আছে যদি এমিবাৰ অকল এটা সিঙ্গল সেল আছে তাৰ এনেকুৱা আমাৰ নিচিনা হাত নাই গতিকে এমিবাই কি কৰিব খাদ্য যেতিয়া সংগ্ৰহ কৰিবৰ কাৰণে কি ফৰ্ম কৰে জানানে তাৰ যেটো বডি তাৰ সিঙ্গল ইউনিসেলুলাৰ যেটো সেল আছে তাৰ যেটো এককোষী কোষ এটা আছে সেই কোষটোক কি এটা কি দিয়ে শেপ দিয়ে তাক আমি কি বুলি কৈছো কুটপদ বা সিউডোপডিয়া তোমালোকক মই লিখি দিছো ইয়াতে কি সৃষ্টি কৰে ইহতে কুটপদৰ সহায়ত তোমালোকে চোৱা যদি আমি কি বুলি কম কুটপদৰ সহায়ত মানে সিউডোপডিয়া সিউডো মানে কি ফলস পডিয়া মানে ফিট সিউডোপডিয়া মানে তোমালোকে দেখিছা ইয়াত লিখা আছে সিউডোপডিয়া ইয়াত কি কৰিছে বস্তুটো এটা মানে যেনেকৈ বল এটা আহিলে আমি ক্যাচ কেনেকৈ কৰিম আমি এনেকৈ ধৰি থাকিলে জানো বলটো ক্যাচ হ'ব নহয় আমি হাতখন এনেকৈ দিব লাগিব যেতিয়া বলটো আমি ক্যাচ কৰিব পাৰিম মানে বলটো সোমাই যোৱাৰ যেটো শেপ আমি এটো হাতেৰে দিও আমাৰটো হাতখন অটোমেটিক্যালি হেতু শেপত নাথাকে আমি যেতিয়া বল এটা আহে তেতিয়া আমি কি কৰো হাতখনক এনেকুৱা এটা শেপ দিও সো দ্যাট উই ক্যান ক্যাচ দ্য বল এটা আমি ইয়াতো তেনেকুৱা কৰে এমিবাটোৱে যেতিয়া খাদ্য বস্তু ওচৰত দেখে তেতিয়া কি কৰিব তাৰ
যেটো বডি তাক হাতৰ নিচিনাকে এনেকুৱা ক্যাচ কৰিব পৰা এটা শেপলে লৈ যায় যাক আমি কি বুলি কৈছো সিউডোপোডিয়া হাতৰ নিচিনা ফৰ্ম কৰে কাৰণে সিউডোপোডিয়া বা উৎপদ বুলি কোৱা হৈছে তাৰ পাছত যেতিয়া কি হৈ যায় খানাটো সোমাই গল সোমাই যোৱাৰ লগে লগে হি এটা মানে বাবুলৰ ভিতৰত সোমাই যোৱা নিচিনা হয় তাক আমি কি বুলি কওঁ জানানে ভেকুল ভেকুল মানে খালি জায়গা আছিলে তাক কি সোমাই গল ফুড সোমাই গল খালি জায়গা এটা ফুড সোমাই গল যাক আমি কি বুলি কৈছো ফুড ভেকুল মানে সিউডোপোডিয়াৰ হেল্পত ই ললে গ্ৰহণ কৰিলে ইনজেস্ট কৰিলে তাৰ পাছত তাক কি ফৰ্ম কৰিলে ফুড ভেকুল বা খাদ্য ঋত্তিকা এটা বনালে তাৰ পাছত ডাইজেশন যে হ'ব কিন্তু ক'ত হ'ব ইয়াত যেটো ফুড ভেকুল আছিল সেই ফুড ভেকুলটোৰ ওপৰতে ডাইজেশন হ'ব মানে কি হ'ব তাক একদম ভাঙি খাদ্য বস্তুবিলাকক সৰল কৰিব লাগিব এতিয়া যদি হেতু কৰিবলৈ হয় ইয়াত কিছুমান কেমিক্যাল বিলাক ক'ৰ পৰা ওলাই জানানে কেমিক্যাল বিলাক ওলাব এই তাতে এমিবাটোৰ ভিতৰত কিছুমান লাইসোজোম থাকে তাৰ পৰা কিছুমান এনজাইম ওলাব এনজাইম বিলাকে কি কৰি দিব যিখিনি ফুড আছে সেই ফুডখিনি কমপ্লেক্সৰ পৰা সিম্পল কৰি দিব জটিল খাদ্য বস্তু সৰল কোনে কৰিব ইয়াত থকা লাইসোজোমৰ পৰা যিবিলাক এনজাইম ওলাই সেই এনজাইম বিলাকে সৰল কৰি দিব তাৰ পাছত কি হ'ব complex food particle is converted into simpler substances with the help of the enzyme present in the cell of the amoeba তাৰ পাছত ইয়াক কি কৰিব লাগিব এবজৰ্ব কৰিব লাগিব এবজৰ্ব মানে কি এতিয়া তোমাৰ খাদ্য ঋতিকাৰ ভিতৰত কি আছিল খাদ্য বস্তুখিনি আছিল ইয়াক এবজৰ্ব কৰিবলৈ হলে কি হ'ব লাগিব ই গোটেই কোষটোৱে গোটেই সেলটোৱে কি পাব লাগিব শোষিত হ'ব লাগিব গোটেই সেলটোৱে বস্তুখিনি পাব লাগিব গতিকে লাহে লাহে গোটেই সেললে কি হৈ যায় ইয়াৰ পৰা ইয়ালে এই সেলটোলে গোটেই সেলটোলে কি হৈ যাব স্প্ৰেড হৈ যাব আৰু এইখিনি যে এবজৰ্ব হওঁতে কি হয় যে বডিটোৰ কিবা কামত ইউজ হ'ব নেনে যে আমি কিবা এটা খালো সেই বস্তুখিনি আমি সিম্পল কৰিলো সিম্পল কৰাৰ পাছত আমাৰ বডিয়ে এবজৰ্ব কৰি আমি থৈ নিদিও তাক আমি ইউজ কৰিম ইউটিলাইজ কৰিম কিবা এটা কামত তাক আমি ইউজ কৰিম তাৰ পাছত আমি এনাৰ্জি কথা চিন্তা কৰিম গতিকে বস্তুখিনি আমি যে ইউজেবল ফৰ্মলে লৈ যাও তাকে আমি কি বুলি কওঁ এছিমিলেশন যে বস্তুখিনি আমি কিবা এটা ইউজ কৰিব পৰা ফৰ্মেটলে আমি তাক লৈ যাও যদি আমি বস্তুটো এটা বজাৰৰ পৰা তুমি বস্তু এটা কিনি আনিলা তুমি যদি ইউজে কৰিব নোৱাৰা হেতু বস্তু এনে পৰি থাকিব ঠিক তেনেকৈ আমি খালো খোৱা বস্তুখিনি আমি যদি বডিত ইউজ কৰিব পাৰো তেতিয়াহে আমাৰ কামত আহিব গতিকে কি কৰে এছিমিলেশন বা তাক কি কৰিব পৰিপাক কৰে মানে ইউজ কৰিব পৰা বস্তুলে তাক কনভাৰ্ট কৰি দিয়ে তাৰ পাছত ইজেশনটো তোমালোকক দিয়া আছে ইজেশন মানে কি যিখিনি অদৰকাৰী বস্তু খালা মেলিলা হৈ গল তাৰ পাছত তোমাৰ যিখিনি বস্তু তোমাৰ প্ৰয়োজন নাই সেইখিনি কি কৰিব বাহিৰলে উলিয়াই দিব তাৰ মানে তোমাৰ প্ৰথমতে কি হ'ল ফুডখিনি এবজৰ্ব কৰিব লাগে ফুডখিনি প্ৰথমতে এবজৰ্ব নহয় আচলতে ইনজেস্ট কৰিব লাগে খাব লাগে কেনেকৈ গ্ৰহণ কৰিব তাৰ কাৰণে কি সৃষ্টি কৰিব সিউডোপোডিয়া মানে কুটপটৰ সৃষ্টি কৰি পেলাই কি কৰিব খাদ্য সংগ্ৰহ কৰিব তাৰ পাছত নেক্সট আহিলে কি ডাইজেশন কেনেকৈ হ'ব মই ক'লো অলৰেডি যে এমিবাৰ যেটো কোষ আছে তাৰ ভিতৰতে কিছুমান এনজাইম থাকে লাইসোজোমত স্পেশালি কিছুমান এনজাইম থাকে উৎসেচক কিছুমান থাকে যিবিলাকে কি কৰিব খাদ্য বস্তুখিনি ডাইজেষ্ট কৰিব বা পাচন ঘটোৱা মানে কি খাদ্যৰ জটিল বস্তু সৰল কৰি দিলে সৰল কৰাৰ পাছত সেইখিনি তাত থাকিলে নহব তাৰ পৰা কি কৰিব লাগিব খাদ্য ঋতিকাতে আছিল আগতে গোটেই কোষটোলে বিয়পি যাব লাগিব শোষণ হ'ব লাগিব হেতু হ'ল তাৰ পাছত কি ক'ত যাব শোষণ হ'লেই নহব সেইখিনি কিবা কামত ইউজ হকে তাক ফলনি কৰিব লাগিব গতিকে সেইখিনি কি হ'ব এছিমিলেশন বা পৰিপাক হ'ব যাতে ইউজ কৰিব পৰা ফৰ্মেটলে আমি তাক লৈ যাব পাৰো তাৰ পাছত যিখিনি অদৰকাৰী বস্তু থাকি গল এনে কামত ইউজ নহয় সেইখিনি বস্তু আকৌ কি কৰিব হেতু কোষৰ পৰা উলিয়াই দিব তাৰ মানে এটা কোষে সব কাম কৰি শেষ কৰিছে দেখিছানে সেই কাৰণে এবিলাকক কি বুলি কয় জানানে এই গোটেই প্ৰসেসটো কি বুলি কয় অন্তঃকোষীয় ভক্ষণ বুলি কোৱা হয় অন্তঃকোষীয় ভক্ষণ বুলি কেলে কয় মানে এমিবাৰে জাস্ট এটা কোষে খাই বৈ উলিয়াই মেলি আজৰি হৈ যায় সেইকাৰণে তাক আমি কি বুলি কওঁ অন্তঃকোষীয় ভক্ষণ তাৰ এটা নাম আছে ইয়াক কি বুলি কোৱা হয় এই মহটো দিগদাৰ কৰিছে দিছানে ই বহি আছে কাৰণে মই এটা লিখিব পৰা নাই এইটো দেখিছা এই মহটোৱে দিগদাৰ দিছে লিখি আছো মহটো কেনে লিখিনে কি হ'ব এতিয়া এণ্ডোসাইটোসিস
এন্ডো বুলি কোৱা হয় এন্ডো মানে ভিতৰত সাইটো মানে সেলৰ ভিতৰত হোৱা এটা প্ৰসেস এটা সেলৰ ভিতৰতে হয় অন্তঃকোষীয় ভক্ষণ গতিকে আমি আজি এমিবাৰ পৰিপুষ্টিৰ বিষয়ে গম পালো এতিয়া তোমালোকে চোৱা আমি এতিয়া কি গম পালো এমিবাৰ পৰিপুষ্টি ইয়াৰ পাছত তোমালোকক এটা সৰু পইণ্ট আছে তাতে তোমালোকে যদি কিতাপখন চোৱা তাত আমি তোমালোকে পাবা প্যাৰামেচিয়ামৰ কথা আছে তোমালোকে ঠিক তেনেকৈ প্যাৰামেচিয়ামটো ট্ৰাই কৰিবা ফাৰ্স্ট তোমালোকে খাদ্য সংগ্ৰহটো চাবা প্যাৰামেচিয়ামৰ তাৰ পাছত ডাইজেশন কেনেকৈ হয় প্যাৰামেচিয়ামৰ ষ্ট্ৰাকচাৰটো অকমান এমিবাতকৈ বেলেগ বাকিখিনি গুটিখিনি অলমোষ্ট একেই গতিকে তোমালোকে ইয়াৰ পাছত প্যাৰামেচিয়ামটো তোমালোকে নিজে বনাব পাৰিবা তাৰ পাছত আহিলে এবজৰ্পচন আৰু এছিমিলেশন এইখিনি কথা প্ৰায় একেই গতিকে তোমালোকে প্যাৰামেচিয়ামটো ইয়াৰ লগে লগে এমিবাৰ লগে লগে তোমালোকে পাৰিবা যদি তোমালোকৰ 2 মাৰ্কছৰো কোৱেশ্চন আহে বা তাতকে বেছি নাহে আচলতে 2 মাৰ্কৰ যদি কোৱেশ্চনো আহে তোমালোকে যদি এই চাৰিটা পইণ্টত বনাই লিখি দিয়া বস্তুটো তোমালোকৰ কি হ'ব মাৰ্কছটো কেৰি কৰিবলৈ ইজি হ'ব মানে বস্তুটো তোমালোকে যিমানে পইণ্ট ওয়াইজ লিখিবা সিমানে তোমালোকৰ মাৰ্ক কেৰি কৰিবলৈ ইজি হ'ব আৰু বেছি স্পেসিফিক হ'ব লিখাটো তোমালোকৰ কি হ'ব খুব নিট এণ্ড ক্লিন হ'ব সেইকাৰণে মই তোমালোকক এনেকৈ পইণ্ট কেইটা ভাগ কৰি দেখাই দিলোঁ ইয়াৰ পাছতে আমি চাব লাগিব মানুহৰ পৰিপুষ্টি খালি মানুহৰ পৰিপুষ্টিৰ ক্ষেত্ৰত তোমালোকে জানা মানুহে কেনেকৈ খাদ্য গ্ৰহণ কৰে মুখৰ সহায়ত গতিকে তাৰ পাছত আমাৰ এডাল দীঘল এলিমেন্টাৰী কেনেল অৰ্থাৎ একদম দীঘল পাচন নলী এডাল আছে গতিকে গোটেই নলীডালৰ বিষয়ে আমি ডিটেইলছত পঢ়িব লাগিব গতিকে আমি মানুহৰ পৰিপুষ্টিৰ বিষয়ে নেক্সট ক্লাছত পঢ়িম এতিয়ালৈকে তোমালোকে এমিবাৰ পৰিপুষ্টিটো গম পালা ঠিক তেনেকৈ তোমালোকে প্যাৰামেচিয়াম পৰিপুষ্টি লিখি মেলি আজৰি হৈ লোৱা গতিকে এইখিনি বস্তুলৈকে তোমালোকে একদম ভালকে কনসেপ্টখিনি ক্লিয়াৰ কৰি লোৱা আমি নেক্সট ক্লাছত কি পঢ়িম মানুহৰ পৰিপুষ্টি থ্যাংক ইউ